চাওক বন্ধুসকল, আজি হ'ল কাতি বিহু। গতিকে মই আপোনালোকক দুটামান কথা ক'বলৈ আহিছোঁ। মানে এইটোৱে ক'ব আহিছোঁ যে আজি যিহেতু কঙালী বিহু, আমাৰ বাপতি খাহন, গোটেই অসমীয়াৰ এটা উৎসৱ বুলি ক'ব লাগিব। কিন্তু শৈশৱকালত আমাৰ সেই কাতি বিহুৰ শৈশৱকালত আমি কাতি বিহুৰ অলপ আমেজটো আমাৰ অলপ বেলেগ ধৰণৰ আছিল। আজিকালি সেইটো অলপ কম দেখা গৈছে। আমি সৰুতে কি কৰিছিলোঁ, আমি ঘৰে ঘৰে নাম গাবলৈ যাওঁ আৰু পলিথিনৰ ঠোঙা এটা এটা লৈ যাওঁ আমি লগত, আৰু নাম গাব যাওঁতে তাত যেতিয়া প্ৰসাদ দিয়া হয়, প্ৰসাদ আগবঢ়াই দিয়া হয় তুলসী তলত চাকি বন্তি জ্বলাই পেলাই যেতিয়া প্ৰসাদ আগবঢ়াই দিয়া হয়, সেই প্ৰসাদ আগবঢ়াই দিওঁতে তেতিয়া যিখিনি প্ৰসাদ আমি ঠোঙাত ভৰাই পেলাই অলপ খাওঁ আৰু অলপ ঘৰলৈ আমি ঠোঙাত ভৰাই লৈ আহোঁ, তেনেকুৱা কৰিছিলোঁ। আৰু সেই গাঁওখনৰ ভিতৰতে আমি দল এটা বনাই ঘৰে ঘৰে নাম গাই ফুৰিছিলোঁ। এতিয়া তেনেকৈ সেইটো প্ৰফেচনেল নাছিলে, আমি ফূৰ্তিত যিটো কৰোঁ। এতিয়া আজিকালি প্ৰফেচনেল নামৰ পাৰ্টিবোৰ হৈছে, কিন্তু চুবুৰীত একেলগে ল'ৰা ছোৱালীয়ে তেনেকৈ গাঁৱত আছে, কিন্তু এই অলপ চহৰত সেইটো কমি গৈছে, আজিকালি কমকৈ দেখা পাওঁ। আৰু গাঁৱতো অলপ কমি গৈছে যেন লাগে। আৰু ল'ৰা ছোৱালীবোৰ টাউনৰতো ক'বই নালাগে, আৰু মোবাইলত ব্যস্ত, মোবাইলতেই ব্যস্ত, পাবজি খেলিব কোনোবাই বা কোনোবাই ভিডিঅ'। সৰু ল'ৰা ছোৱালীবিলাকৰ সামাজিকভাৱে যিটো একেলগে একলগ হৈ পেলাই এই নাম গোৱা কৰা, সেইবোৰ অলপ কমি গৈছে। গতিকে ল'ৰা ছোৱালীবোৰ ছ'চিয়েল নহয়, ঘৰৰ ভিতৰতে থাকি, অৰ্থাৎ ৰুমৰ ভিতৰতে থাকি নিজৰ মাজতে থকা নিচিনা হৈ আছে, কাৰো লগত মিলিজুলি নাথাকে তেনেকুৱা নিচিনা কিছুমানৰ হৈ আছে কিছুমানৰ ক্ষেত্ৰত। গতিকে এইটো এটা বহুতখিনি পৰিৱৰ্তন আহিল বুলি ক'ব লাগিব। আমি সৰুতে থাকোঁতে কথাটো বহুত বেলেগ আছিলে, এতিয়াও যদিও বয়স বেছি নহয়, তথাপি সৰুতে আমি যিটো আমেজ পাইছিলোঁ সেইটো আমেজ আমি দেখিব নাপাওঁ। আনকি মোৰ ছোৱালীৰ ক্ষেত্ৰতে এতিয়া দেখিবলৈ পাইছোঁ যে মোবাইলত গেম খেলি কৰি অলপ ব্যস্ত থাকে, তেনেকৈ আনৰ লগত লগ হ'বলৈ অলপমান মন নকৰে, বা হয়তো মাক দেউতাকেও অলপমান ভয় কৰা হ'ল আজিকালি যে কাৰোবাৰ লগত মন কৰিব কিবা অপকাৰ হ'ব, অসুবিধা হ'ব এনেকৈ নেকি। আচলতে মানুহ আজিকালি কথা হ'ল কি, নিৰাপত্তাটোও কমি গ'ল, আগৰ নিচিনাও নহয়, পৰিৱেশ পৰিস্থিতিও বহুত বেলেগ হ'ল। সেই পৰিৱেশ কিছুমান পৰিস্থিতি বাধ্যত পৰিও মানুহে মাক দেউতাকে বাধা দিবলৈ খোজা হ'ল। আৰু আগতে মানুহৰ মৰম চেনেহটো বৰ বেলেগ আছিল, আজিকালি কিন্তু আগতকৈ কমি গ'ল বুলি মই ভাবোঁ। আগতে এনেকুৱা হৈছিলে, কেতিয়াবা মই মা দেউতাৰ লগত গৈছিলোঁ সৰুতে, মই দেখাত মোক ছোৱালীৰ নিচিনা আছিলে, ল'ৰা বুলি নকয় সকলোৱে ছোৱালী বুলি ভাবিছিলে, চুলিখিনিও দীঘল আছিলে। এদিন হোটেল এখনত মা দেউতাৰ লগত গৈ পেলাই মই যেতিয়া চাহ খুৱাইছে, মায়ে চাহ মিঠাই খাই আছোঁ, তেতিয়া মই হোটেলতে গান এটা বজাই থাকোঁতে নাচি আছিলোঁ। গানটোৰ সুৰে সুৰে মই যেতিয়া নাচি আছোঁ, ডান্স কৰি আছোঁ, তেতিয়া মানুহ দুজনে আহি পেলাই মোক কিবা চকলেট টকলেট খাবলৈ দি পেলাই গুচি গৈছিল মৰমতে। কিন্তু এতিয়াতো এনেকুৱা দেখোঁ, কিছুমান সৰু ল'ৰা ছোৱালী নিজৰ ল'ৰাটো একদম ধুনীয়াকৈ খুৱাব, কিন্তু আনৰ ল'ৰাটোৰ প্ৰতি কোনো মৰম নাই, অকল নিজৰটোৰ প্ৰতি মৰম, মানে ছেলফিছ টাইপৰ অলপমান হৈ যোৱা যেন লাগে। আকৌ তেনেকুৱা নিচিনা অলপ মোৰ মানে অভিজ্ঞতাৰ তেনেকুৱা আগতে হৈছে। আৰু কেতিয়াবা এনেকুৱা লাগে যে স্কুলত ল'ৰা ছোৱালীবোৰ যেতিয়া লৈ লৈ গৈ থাকে বিদ্যালয়ত, মোৰ ছোৱালীজনী যেতিয়া থ'ব যাওঁ, আনৰো থ'ব যায়, সকলোৱে নিজৰ ল'ৰা ছোৱালীৰ ওপৰতহে গুৰুত্ব, নিজৰ ল'ৰা ছোৱালী যিহেতু হয় গতিকে চকু দিবই, কিন্তু এনেকুৱা হ'ব কোনোবা বেলেগৰ ল'ৰা ছোৱালী এটা পৰি গ'লেও যেন উঠাই নিদিব, একেবাৰে যেন বেলেগৰহে, মোৰটো নহয়, বেলেগৰহে ল'ৰা ছোৱালী, এনেকুৱা নিচিনা মনোভাৱ এটা কিছুমান মানুহৰ দেখা যায়, বহুতখিনি মানুহৰ সেইটো দেখা যায়। ইমানখিনি মানে ছেলফিছ টাইপৰ মানুহখিনি হ'লে বেয়া লাগে, অলপ মৰম চেনেহটো, মানুহে আনৰ প্ৰতিও মৰম চেনেহ অলপ থাকিব লাগে। মানুহে মানুহৰ বাবে, যিহেতু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই কৈ গৈছে, মানুহে মানুহৰ বাবে যদি অকণো নাভাবে কোনে ভাবিব। গতিকে আমি নিজৰখিনিতো আমি মৰম কৰিমেই, তাৰ বাহিৰেও আমি এই মনটো ঠেক কৰি নাৰাখি অলপ আন ল'ৰা ছোৱালীকো, সমাজখনৰ আন ল'ৰা ছোৱালী বা আন মানুহৰ প্ৰতিও যদি অলপ মৰম সহানুভূতিশীল হ'ব পাৰোঁ, গতিকে বহুত ভাল হ'ব বুলি মই ভাবোঁ। আজি মোৰ কাতি বিহুৰ দিনটোত এই কথাটো মনলৈ অহাৰ বাবে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ কথাটো। আপোনালোকে মতামত দিবচোন বাৰু কেনে পায়, আজিলৈ আহিছোঁ।